ৱাও ইমান ডাঙৰ ঘৰ। মই কিন্তু ভাগ্য লাগিব, মই যে এনেকুৱা এখন ঘৰৰ বোৱাৰী হবলৈ ওলাইছো। তোমাৰ এতিয়া এই গোটেই ঘৰখন তোমাৰেই হব আৰু। এতিয়া বলা, মাহঁত ভিতৰত ৰখি আছে নহয়, বলা। ঠিক আছে, বলা। অনন্যা, আহা। অ মা, মোক আশীৰ্বাদ কৰিব। আমাৰ আশীৰ্বাদ তোমালোকৰ লগত সদায় আছে। আহা বোৱাৰী। ইমান ডাঙৰ ঘৰ, একেবাৰে ৰাজমহলৰ দৰে, চাৰি পাঁচখন গাড়ীয়ে আছে। মই সঁচাকৈ এনেকুৱা ঘৰ মই দেখাই নাই আগতে। অনন্যা, ইফালে সিফালে কি চাই আছা? আহা আকৌ ভিতৰলৈ। অনন্যা, তুমি একো চিন্তা কৰিব নালাগে, আজিৰ পৰা এইখনেই তোমাৰ ঘৰ। তুমি একো কথাতে এইখন ঘৰত কষ্ট নোপোৱা। অ দেউতা, মা দেউতা, মই আপোনালোকক একো অভিযোগৰ সুবিধাই নিদিওঁ। মোৰ বোৱাৰী অনন্যাৰ ওপৰত আমাৰ বহুত বিশ্বাস আছে। অমৃতৰ বিয়া অনন্যাৰ লগত হৈছিল। অমৃতৰ বাপেক প্ৰভাস চৌধুৰী বিখ্যাত বিজনেছমেন, সিহঁত বহুত ধনী আৰু অনন্যা হৈছে বহুত দুখীয়া ঘৰৰ ছোৱালী। বোৱাৰী, আহা আহা ভিতৰলৈ আহা। বাচনখিনি ধুমাধুম ধুই লওঁ, আকৌ ঘৰকেইটা মুচিব লাগিব নহয়, কোনোবা বোলে আলহী আহিব। অনন্যাৰ মাক জয়াই লোকৰ ঘৰে ঘৰে বাচন মজাৰ কাম কৰে। যদিও তাই লোকৰ ঘৰে ঘৰে কাম কৰিছিল, তথাপিও মনতে বহুত ভাল পাইছিল, কাৰণ জীয়েকক যে এখন ধনী ঘৰলৈ বিয়া দিব পাৰিছিল। মই বা লোকৰ ঘৰে ঘৰে কাম কৰোঁ, মোৰ যি হয় তাকে হওক, কিন্তু মোৰ একমাত্ৰ ছোৱালী অনন্যাক যে ইমান ডাঙৰ ঘৰ এখনলৈ বিয়া কৰাই লৈ গ'ল, তাতকৈ মোৰ আৰু সুখ বুলিবলৈ একো নাই। মোৰ কাৰণে তাইয়ে সুখ, তাইৰ ভালেই মোৰ ভাল। জয়াই যিখন ঘৰত কাম কৰিছিল সেইখন ঘৰ আছিল প্ৰভাস চৌধুৰীৰ বন্ধুৰ ঘৰ। মাজনী, তোলে মোৰ বৰকৈ মনত পৰিছে, কিন্তু কি কৰিবি, উপায়তো নাই। মই যে দুখীয়া, তোক মই লগ কৰিব নোৱাৰো। অ প্ৰভাস, এতিয়াই চাওঁনে, অলপ সময় ৰচোন। নালাগে দে, দেৰি নকৰোঁ, মোৰ ল'ৰাটো দিল্লীলৈ যাব বোলে আজি। হয় নেকি, ঠিক আছে দে। অ ৰচোন, এইজনী ছোৱালী কোন? এইজনী, অ এইজনী অনন্যা। নমস্কাৰ খুৰা। বৰ সংস্কাৰী দেই ছোৱালীজনী। এদিন অনন্যাই মাকৰ লগত কাম কৰিবলৈ আহোঁতে প্ৰভাস চৌধুৰীয়ে তাইক দেখা পাইছিল আৰু প্ৰভাস চৌধুৰীয়ে তাইক দেখিয়ে পচন্দ কৰিছিল। বন্ধু, বেয়া নাপাওঁ যদি তই ছোৱালীজনীৰ মাকৰ লগত মোক চিনাকি কৰি দিবি নেকি? কিয় আকৌ, ছোৱালীজনীক মোৰ খুব পচন্দ হৈছে, বৰ সংস্কাৰীও। কিয়নো পচন্দ নকৰিব, কাৰণ অনন্যা দেখিবলৈ বহুত ধুনীয়া আছিল আৰু গুণী জ্ঞানীও আছিল। মাজনী, মই যদি তোমাক সুধো মোৰ ল'ৰালৈ তুমি বিয়া হ'বানে, তুমি কি ক'বা? আপোনালোকৰ নিচিনা ইমান ধনী মানুহৰ ঘৰত একো নহয় দিয়া, তুমিহে বিয়া হৈ যাবা। তোমাক মোৰ বহুত পচন্দ হৈছে মোৰ ল'ৰাৰ কাৰণে, প্লিজ তুমি মোৰ কথাটো ৰাখা। আপুনি মাৰ লগত কথা পাতিবচোন, মায়ে যি কয় মই সেইটোৱে ক'ম। মায়ে যদি মোক বিয়া হ'বলৈ কয় তেতিয়াহ'লে মই আপোনাৰ ল'ৰালৈ বিয়া হ'ম বাৰু। ঠিক আছে, মই তোমাৰ মাৰ লগত কথা পাতিম। এদিন প্ৰভাস চৌধুৰীয়ে অনন্যাৰ মাকৰ লগত কথা পাতিবলৈ গৈছিল আৰু সেইদিনাখন অনন্যাৰ মাকৰ লগত অহা নাছিল। শুনকচোন। ছাৰ, কি হ'লনো জনাবচোন। চাওক, আপোনাৰ ছোৱালীক মোৰ ল'ৰালৈ বিয়া পাতিব বিচাৰিছোঁ। কি, মোৰ ছোৱালীক আপোনালোকৰ ঘৰলৈ? হয়, আপুনি আপোনাৰ ছোৱালীক দিব পাৰিব নেকি? মই আপোনাৰ বন্ধুৰ ঘৰৰ কাম কৰা মানুহ, আৰু আপুনি ইমান ধনী মানুহ এজনে মোৰ ছোৱালীক আপোনাৰ ল'ৰালৈ বিচাৰিছে, সঁচাকৈ শুনি মনটো ভাল লাগি গৈছে। আমাৰ ঘৰত তাই একো অসুবিধা নাপায়, তাত তাই আকৌ পঢ়ো বুলিও পাৰিব। আমাৰ এটাই ল'ৰা আৰু যিজনী বোৱাৰী নিম সেইজনীও আমাৰ ছোৱালী হৈ থাকিব। মোক কিয় সুধিব লাগে ছাৰ, আৰু মোক আপুনি বুলি কৈ লাজ নিদিব, তই বুলি মাতিব। মোৰ ল'ৰা বহুত ডাঙৰ বিজনেছমেন, বাপেক বিজনেছমেন যেতিয়া পুতেকতো হ'বই। ঘৰ হৈছে চাৰিমহলীয়া, কাম কৰা মানুহ আমাৰ পাঁচ ছয়জন আৰু গাড়ী হৈছে পাঁচ ছয়খন। মই কৈছোঁ নহয় তোৰ ছোৱালী তাত ৰাজৰাণী হৈ থাকিব পাৰিব। আপুনি কৈছে যেতিয়া হ'ব ছাৰ, আপোনাৰ ল'ৰালৈ মোৰ ছোৱালীক বিয়া দিবলৈ মই ৰেডি আছোঁ। তই যদি চাওঁ তেতিয়াহ'লে মোৰ ল'ৰাটোক চাবও পাৰ। মই দুখীয়া ঘৰৰ ছোৱালী এজনীক বিয়া পাতিব বিচাৰিছোঁ, মানে তাই আমাৰ গোটেই ঘৰখন ধৰি ৰাখিব পাৰিব। আমি দুটা মৰাৰ পাছতো যাতে ঘৰখন ধুনীয়াকৈ আদৰি ল'ব পাৰে, তেনেকুৱা এজনী বোৱাৰী বিচাৰিছোঁ। আৰু সেই গুণখিনি মই তোৰ ছোৱালী অনন্যাৰ পৰা দেখা পাইছোঁ, তাই বৰ গুণী জ্ঞানী। আপোনাক বহুত বহুত ধন্যবাদ ছাৰ, নহ'লেনো মোৰ নিচিনা কাম কৰা মানুহ এজনী ছোৱালীকনো ইমান ধনী মানুহৰ ঘৰ ল'ৰালৈ বিয়া কৰাই লৈ যায়নে? আপুনি বহুত ভাল ছাৰ। কিন্তু এটা চৰ্ত আছে, তই আমাক একো সা সম্পত্তি দিব নালাগে আৰু বিয়া বাৰুৰ কথাও চিন্তা কৰিব নালাগে। আমি কেনেকৈ কি কৰি আনো আনিম? কি কৰিব লাগে কওক ছাৰ,
মোৰ ছোৱালীজনীৰ কাৰণে মই সকলো কৰিবলৈ ৰাজি আছো। বিয়াৰ পাছত তই তোৰ ছোৱালীৰ লগত কোনো সম্বন্ধ ৰাখিব নোৱাৰিবি। অনন্যা মোৰ একমাত্ৰ ছোৱালী। মই জানো মোৰ কথাটোত তই চাগে কিবা বেয়া পাইছ। বিয়াৰ পাছত অনন্যাই সেইখন ঘৰহে চাব লাগিব, সেইখন ঘৰহে তাই হ'ব। গতিকে মই মোৰ সম্পৰ্কবিলাকক তাইৰ মাকৰ ঘৰ ইমান দুখীয়া বুলি ক'ব নোৱাৰোঁ। মোৰ সম্পৰ্কবিলাকক তাইৰ মাক নাই বুলিয়ে ক'ম। তই একো চিন্তা কৰিব নালাগে, মই তোৰো ধ্যান ৰাখিম। তোৰ কাৰণে মই এটা ভাল ঘৰ লৈ দিম, তই তাত ভালদৰে থাকিব পাৰিবি আৰু তোৰ একো বস্তুৰে অভাৱ নহ'ব। নালাগে নালাগে, একো প্ৰয়োজন নাই ছাৰ। আৰুনো মই কেইটা দিন জীয়াই থাকিম? আৰু মই যদি মোৰ ছোৱালীৰ লগত সম্পৰ্ক নৰখাকৈ মোৰ ছোৱালীৰ ভৱিষ্যতটো ভাল হয় তেতিয়াহ'লে মোৰ একো আপত্তি নাই ছাৰ। গুড, ঠিক আছে, আমি এসপ্তাহৰ ভিতৰতে তোৰ ছোৱালীক বিয়া পাতি নিমাহি। এতিয়া মই যাওঁ, এইবিলাক কথা তই অনন্যাৰ আগত নক'বি। ঠিক আছে। হ'ব, মোৰ কাৰণে মোৰ ছোৱালীজনীক গোটেই জীৱনটো যদি তাই ভালদৰে খাব পাৰে তেতিয়াহ'লে মই তাইৰ লগত একো সম্পৰ্ক নাৰাখোঁ। জয়া, সোনকালে বাচনবোৰ ধুই পেলাই আহ আকৌ। গৈছো মেডাম। কি হ'লনো, তুমি কিয় এনেকৈ মন মাৰি আছা? নাই অমৃত, একো হোৱা নাই। তোমাৰ মই মুখখন দেখিলেই চিনি পাওঁ, কি হৈছে কোৱাচোন মুখ খুলি পেলাই। আজি আমাৰ বিয়াৰ ছমাহ হ'ল, মই দেখোন মাৰ ওচৰলৈকে যোৱাই নাই। তুমি মোক মোৰ মাৰ ওচৰত থৈ আহিব পাৰিবা নেকি? তুমি এটা কাম কৰা, এইটো বিষয়ে তুমি মা দেউতাৰ লগত কথা পাতা। তুমি সোধাগৈ, যদি যাবলৈ কয় তেতিয়াহ'লে মই তোমাক থৈ আহিমগৈ বাৰু। ঠিক আছে, মই যাওঁ দিয়া, মা দেউতাক সোধোগৈ। যোৱা। বোৱাৰী, কি হ'লনো? বোৱাৰী, তোমাক চিন্তাত থকা যেন লাগিছে, কি হৈছেনো? মা দেউতা, মই বহুত দিন হ'ল মা ওচৰলৈকে যোৱাই নাই, মই মা ওচৰলৈকে যাব বিচাৰিছোঁ। আপোনালোকে যাব দিবনে, মই এখেতৰ লগতে যাওঁ। মই তোমাক কম কম বুলি পাহৰি আছিলোঁ, সেইদিনা মই সেইফালেদি যাওঁতে তোমালোকৰ ঘৰত সোমাই আহিছিলোঁ আৰু তাত কোনো মানুহকে দেখা নাপালোঁ। ওচৰৰ মানুহজনীক সুধিছিলোঁ তোমাৰ মা বোলে ক'ৰবালৈ গৈছে, সেইদিনা কম বুলি ভাবিছিলোঁ কিন্তু তুমি মনতে বেয়া পাবা বুলিয়েই মই কোৱা নাছিলোঁ, তাৰপিছত ক'বলৈ পাহৰিয়ে থাকিলোঁ। তোমাৰ মা এতিয়া আৰু তাত নাথাকে। এয়া আপুনি কি কথা কৈছে দেউতা, মোৰ মা নিজৰ ঘৰৰ পৰা ক'ত যাব? মাৰ দেখোন থাকিবলৈ বেলেগ একো চিনাকি ঠাইয়ে নাই, আৰু মাকৰ ঘৰতো কোনো নাই দেউতা। আৰু এইটো কথা আপুনি ইমান দিনৰ পিছত কৈছে, আপুনি মোক এইটো কথা কিয় ইমান দিনে লুকুৱালে? শুনাচোন অমৃত, কোৱা। তুমি মোক মোৰ মাৰ ঘৰলৈ এবাৰ লৈ বলাচোন, যেতিয়ালৈ মই নিজ চকুৰে দেখা নাপাম তেতিয়ালৈ মোৰ মনত শান্তিয়ে নাহিব, আৰু ইয়াতো মই শান্তিৰে থাকিব নোৱাৰিম, প্লিজ বলা না। অমৃত, তাই যদি যাবলৈ বিচাৰিছে তেতিয়াহ'লে তাইক লৈ যা। বোপা, যা লৈ যা তাইক। ঠিক আছে, বলা, তুমি ওলাই লোৱাগৈ। অমৃত আৰু অনন্যা মাকৰ ঘৰ পাইগৈ, সঁচাকৈ তাত মাক নাছিল। অনন্যা মাজনী, ৰামু ককা, মা ক'ত গ'লনো? মই বোলো দৰ্জাখন খোলা হৈ আছে, জয়া আহিলে নেকি বুলি আহিছিলো, কিন্তু তইহে। ৰামু ককা, মা ক'ত গ'লনো? তোৰ বিয়াৰ পিছতে দেখোন মা গ'লগৈ। কিন্তু ক'লৈ, ক'ত গৈছে? মই সুধিছিলো কিন্তু তাই নক'লে। দে হ'ব দে, মই কামলৈ যাওঁ, তহঁতে ইয়াতে কিবা এটা বনাই কৰি খাই পেলাই যাগৈ আৰু। অমৃত, মায়ে মোৰ লগত এনেকুৱা কেনেকৈ কৰিব পাৰে? মই মাৰ একমাত্ৰ ছোৱালী, মোৰ বাহিৰে মাৰ আপোন বুলিবলৈ আৰু কোনোৱেই নাই। তুমি চিন্তা নকৰিবাচোন, ঠিক হৈ যাব সকলো। মইহে জানো মোক মায়ে সৰুৰে পৰাই কেনেকৈ ডাঙৰ দীঘল কৰিছে, মায়ে মোক নোকোৱাকৈ কেনেকৈ ঘৰৰ পৰা গুচি যাব পাৰে। আমিতো সকলোতে বিচাৰিছোৱেই আৰু আৰু একো কৰিব পৰা নাযায়। আমি বাৰু সকলোতে বিচাৰিম কিন্তু ক'ৰবাত যোৱাটো তেওঁৰোতো সিদ্ধান্ত হ'ব পাৰে, মায়ে চাগে ক'ৰবাত তীৰ্থযাত্ৰালৈ যাব পাৰে। হ'ব পাৰে, কিজানি তীৰ্থযাত্ৰালৈ গৈছে। আগতে এদিন মায়ে মোক কৈছিলে, তুই যেতিয়া ভাল এখন ঘৰত বিয়া হ'ব তেতিয়া মই ভগৱানক ধন্যবাদ দিবলৈ
ক'ৰবাত তীৰ্থযাত্ৰালৈ গুচি যাম। তাতেই গ'ল চাগে, গৈছে গৈছে, কিন্তু মুক্তো এবাৰ ক'ব পাৰে। যদি এনেকুৱাই হয় মা নিশ্চয় ঘূৰি আহিব, আমি এমাহৰ পাছত আকৌ আহিম। অমৃতে ভালদৰে জানিছিল যে অনন্যাৰ মাক নিজৰ ঘৰখনলৈ আৰু কেতিয়াও ঘূৰি নাহে। অমৃত ব'লা আমি ঘৰলৈ যাওঁ। মাৰ তীৰ্থযাত্ৰাত যোৱা বুলি মনতে সান্তনা লৈ আকৌ আগৰ দৰে ঘৰখনক টাইম দিবলৈ ল'লে। মা দেউতা চাহ দিছো, আহক সখি। অনন্যা কৈছো ব'লা। দেখিছা বোৱাৰীজনীয়ে আমাৰ লগতে ঘৰখনক কেনেকৈ ধ্যান ৰাখে, সেইকাৰণে মই দুখীয়া ঘৰৰ ছোৱালী এজনী বিচাৰিছিলো। দেখিছা কেনেকৈ ৰাখিছে। কথাটো নোহোৱা নহয় পিছে, বলক বলক বোৱাৰীয়ে চাহ দিছে, আকৌ খাই লওঁগৈ। ব'লা। ৰঘু ৰঘু ক'ত আছে, এইফালে আছোন। অঁ বাইদেউ। আজি বোলে মা দেউতাহঁতে পুৰি চব্জি খাব। হ'ব দিয়ক বাইদেউ, মই বনাই দিম। নাই মানে আটা নাইকিয়া হৈ আছে, অলপ বজাৰৰ পৰা আছোঁ। ঠিক আছে বাইদেউ, মই মানে কিচেনটো চাফা কৰি লওঁ, তাৰপিছত বজাৰলৈ যাম। হ'ব। সকলোবিলাক কামতে তাই ধ্যান ৰাখে, কিন্তু মাজে মাজে মাকলৈ তাইৰ বহুত মনত পৰে। মা তুমিনো ক'ত গুচি গ'লা, মোক এবাৰতো তুমি কৈ যাব পাৰিলা হয়, মইতো তোমাৰ হাতত কিবা এটা দি পঠাব পাৰিলোঁ হয় ন। তুমি কিয় এনেকুৱা কৰিলা মা, কিয় নোকোৱাকৈ গুচি গ'লা। অমৃত অমৃত। অঁ দেউতা। অমৃত। অঁ দেউতা। তই কিন্তু অনন্যা ধ্যান ৰাখিবি, মই জানো তাই মাকক আকৌ বিচাৰিবলৈ চেষ্টা কৰিব, তেতিয়া তই কিবা এটা নহয় কিবা এটা বাহানা কৰি কথাটো বেলেগ কৈ দিবি। চা অমৃত, ছোৱালীজনী বহুত ভাল, আমি তাইক হেৰুৱাব নোখোজো। গোটেই ঘৰখন চাচোন কিমান ধুনীয়াকৈ তাই ৰাখিছে, ধনী ঘৰৰ ছোৱালী এজনী হোৱা হয় কেতিয়াও এনেকুৱা কৰিব নোৱাৰিলে হয়। অঁ দেউতা, অনন্যা সঁচাকৈ বৰ ভাল ছোৱালী, ৰূপে গুণে সকলোতে আছে। আৰু মোৰ বিশ্বাস আছে গোটেই জীৱনটো তাই তোৰ লগত থাকিব, কাৰণ তাই এলা পেচা ছোৱালী নহয়। হ'ব দেউতা, তুমি একেবাৰে চিন্তা নকৰিবা, মই কি কৰিব লাগে কৰিম। হ'ব দে। মা দেউতা, অমৃত, মা মা। কিয় মাতিছিল অনন্যা। মা অমৃত ভাল খবৰ আছে। ভাল খবৰ কি? মানে অমৃত তুমি দেউতা হ'বলৈ ওলাইছা, আৰু মা দেউতা আপোনালোক ককা আইতা। কি? মই আইতা হ'বলৈ ওলাইছো। অ মা। ৱাও, বহুত ধুনীয়া খবৰ দিলা কিন্তু অনন্যা, মোৰ মানে আজি দিনটোৱে ভাল থাকে ন। সঁচাকৈ দেই বোৱাৰী, বহুত ভাল খবৰ দিলা। ৰাতিপুৱা ৰাতিপুৱাই তুমি ভাল খবৰটো দি আমাৰ সকলোৰে মনটো তুমি ধুনীয়া কৰি দিলা, তাৰ কাৰণে তোমাক অশেষ ধন্যবাদ অনন্যা। ভগৱানৰ ওচৰত খালি মই এটাই প্ৰাৰ্থনা কৰোঁ, তোমাক আৰু হ'বলগীয়া সন্তানটোৰ যাতে ভগৱানে ভালদৰে চকু মেলি চায়, ভগৱানে যাতে তোমাক কোনো কাৰণতে কষ্ট নিদিয়ে, মই তাকেই বিচাৰোঁ জানা। মা, ইমান ডাঙৰ ভাল খবৰটো মায়ে শুনিলে দেখোন বৰ ভাল পাব, মই মাৰ ওচৰৰ পৰা এবাৰ আহোঁগো নেকি, মা আহিল নে নাই। কিজানি মা উভতি আহিল, মই যদি মা হ'বলৈ ওলাইছোঁ বুলি গম পায় মায়ে যে কিমান ভাল পাব। অনন্যা তোমাৰ তাত যোৱাৰ কোনো প্ৰয়োজন নাই এতিয়া, মই আকৌ তোমালোকৰ ঘৰত বেলেগ এজন মানুহ পঠিয়াই পেলাই মাক বিচাৰিছিলোঁ নহয়, মা বোলে এতিয়াও অহা নাই। গিৰিয়েকৰ কথা শুনি তাইৰ মনটো বহুত বেয়া লাগিল। মা বাৰু ক'লৈ গুচি গ'ল। জয়া বাইদেউ, অ জয়া বাইদেউ, সুধকচোন জয়া বাইদেউ, যেতিয়াৰ পৰা আপুনি ইয়াত কাম কৰিছে আপুনি কেতিয়াও ছুটিয়েই লোৱা নাই, আৰু আপুনি কাকো যে কেতিয়াও লগ কৰিবই নাযায়, আৰু আপোনাকো কোনো লগ পাব নাহে, আপোনাৰ ঘৰত কোনো নাই নেকি বাইদেউ। নহয় বাইদেউ, তেনেকুৱা কথা নহয়, মোৰ এজনী ছোৱালী আছে কিন্তু তাই বহুত ধনী ঘৰত বিয়া হৈ গৈছে। হয় নেকি, তেতিয়াহ'লে আপোনাৰ ছোৱালীজনী আপোনাক কিয় লগ পাবলৈ নাহে। তাই চাগে মোক লগ পাবলৈ ব্যাকুল হৈ আছে, কিন্তু তাইৰ শহুৰেকে মোক কৈছিলে, চা তোৰ ছোৱালীজনী এতিয়া ডাঙৰ ঘৰৰ বোৱাৰী, সেইকাৰণে বিয়া হোৱাৰ পাছত তই তাইক লগ কৰি থাকিলে আমাৰ সন্মান শেষ হ'ব, সেইকাৰণে মই তাইক লগ কৰিব নোৱাৰোঁ, মোৰ এজনীয়ে ছোৱালী, তাইৰ সুখৰ কাৰণে মই ঘৰৰ পৰা একেবাৰেই গুচি আহিছোঁ, মই নিবিচাৰোঁ মোৰ কাৰণে তাই দুখ পাওঁ, দিন ৰাতি মই তাইলৈ মনত পেলাই বহুত কান্দি থাকোঁ, তাইৰ কাৰণে ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা কৰোঁ। কথাখিনি শুনি মোৰ সঁচাকৈ বেয়া লাগিল, আপুনি আপোনাৰ ছোৱালীৰ কাৰণে ইমান ডাঙৰ বলিদান দিছে, ধনী হ'ল বুলি এনেকুৱা মানুহ থাকেনে, শহুৰেকে দুখীয়া মাকক লগ কৰিবলৈ নিদিয়ে, এই কথাটো চাগে তাই নাজানে ন।
মায়ে কবলৈ দিয়া হোৱা নাছিল। ইফালে অনন্যাই এটা ধুনীয়া ল'ৰা সন্তান জন্ম দিয়ে। মনে মনে থাকিব, তুমিনো ক'লৈ গুচি গলা মা, তোমালৈ মোৰ খুবকে মনত পৰিছে, মোৰ সন্তানো জন্ম হ'ল, এতিয়াও তুমি নাহিলা, ক'লৈ গুচি গলা তুমি? অনন্য, অমৃত, ৰীতা কি যে কৰি থাকে নহয়, ইহঁতে মাতিলেও মাত খান্দিবলৈ টান পায়। কি হ'ল দেউতা? ঘৰৰ সকলোবোৰ কামৰে চোৱা চিতাৰ দায়িত্ব অনন্যাৰ ওপৰতে পৰিছিল, তাৰোপৰি ল'ৰাটোক চম্ভালাটো আছেই। মই কিয় মাতিছো জানানে তোমালোকে? কিয় দেউতা? মোৰ এটা খুব ভাল বন্ধু আছে, বন্ধুটোৰ পুতেকৰ বোলে বিয়া, আমাক কালিলৈ তালৈ মাতিছে, কিন্তু মোৰ অফিচ কামত যাব নোৱাৰিম বুলি কৈছিলো, কিন্তু সি বেয়া পাম বুলি ক'লে, আমি কালিলৈ যাব লাগিব, তোমালোকে সোনকালে ওলাই থাকিবা, মাৰাকো ক'বা। হ'ব বাৰু দেউতা, আমি সোনকালে ওলাই যাম। অনন্য, তোমাক কিবা লাগিব নেকি কোৱা? বজাৰলৈ যাওঁ ব'লা, তাতে কি লাগে লৈ ল'বা, তোমাৰ কি কি প্ৰয়োজন লৈ ল'বা, আৰু আকাশৰ কাৰণে কি লাগে লৈ ল'বা। আৰু ইমান বাৰু মোক নালাগে, কিন্তু আকাশৰ কাৰণেহে কাপোৰ দুযোৰ ল'ব লাগে, ব'লা নহ'লে। ঠিক আছে, ব'লা। যোৱা যোৱা, তোমালোকে দেৰি নকৰিবা, সোনকালে আহাগৈ। হ'ব দেউতা। দেউতাৰে ভিতৰৰ পৰা নোলোৱাই হ'ল দেখোন। বন্ধুসকলৰ লগত কথা পাতি আছে আকৌ। আকাশ, আহা আমি বাহিৰৰ পৰা আহোঁ অলপ। দেউতা, যাম ৰবা। শুনকচোন, আপোনালোকক খাবলৈ মাতিছে। মা, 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 তুমি ক'ত আছিলা? আৰু ইয়াত তুমি কি কৰি আছা? মই তোমাক পাগলৰ দৰে কিমান বিচাৰি ফুৰিছিলো, কিমান বছৰ মই তোমাক বিচাৰি আছিলো। তুমি কিয় একো নোকোৱা মা? তুমি নিজৰ ছোৱালীজনীৰ লগত কেনেকৈ এনেকুৱা কৰিব পাৰা? তোমাৰ অকণমান সময়ৰ কাৰণে মোলৈ মনত নপৰেনে? অনন্যা, মই তোৰ লগত পিছত কথা পাতিম দে, মানুহে চাই আছে নহয়, ইয়াত সকলোৰে আগত মোক মা বুলি নক'বি অ'। মা, ইয়াত তুমি কি কথা কৈ আছা? মই নিজৰ মাজনীক মা বুলি নকৈ কাক মা বুলি ক'ম? আৰু তুমি এনেকৈ কিয় ভয় কৰি আছা মা? কি হৈছে তোমাৰ? আৰু তুমি ইয়াত কি কৰি আছা? অ', তুমিয়ে জয়া বাইদেউৰ ছোৱালী নেকি? হয়। তুমি যিবিলাক প্ৰশ্ন তোমাৰ মাক কৰি আছা, সেইবিলাক প্ৰশ্ন তোমাৰ শহুৰ দেউতাক সোধা। অনন্যা, ৰীতা, তোমালোকে মোক ক্ষমা কৰি দিবা। মই অনন্যাৰ মাকক বিয়াৰ আগতে কৈছিলো তাইক লগ নকৰিবলৈ। কি? দেউতা, আপুনি কিয় এনেকুৱা কৰিলে হা? অ', বুজিলো, মোৰ মা দুখীয়া, সেইকাৰণে নহয় জানো দেউতা? ইমান ডাঙৰ ঘৰ এখনত বিয়া হ'লে ইমান ডাঙৰ শাস্তি হয় নেকি? কেনেকৈ আপুনি এনেকুৱা কৰিব পাৰিলে দেউতা? আপোনালোকে মোৰ মাক কিয় লগ কৰিবলৈ দিয়া নাছিল? যিখিনি কাম আপোনালোকে কৰিলে, সেইখিনি কাম যদি মই আপোনাৰ ল'ৰাৰ হাতেৰে কৰালোহেঁতেন আপোনালোকৰ কেনেকুৱা লাগিলহেঁতেন কওকচোন? আপোনাৰ ল'ৰাক যদি আপোনালোকক লগ কৰিব নিদিলোহেঁতেন, ইমান ডাঙৰ ঘৰত বিয়া হৈ মই গোটেই ঘৰখন চম্ভালিছিলোঁ, কি কৰা নাছিলোঁ মই? আপোনাৰ কথামতেই মই বিয়া হৈছিলোঁ, আৰু আপোনালোকে মোৰ লগত কি কৰিলে? মোৰ মা দুখীয়া কাৰণে তেওঁক মোৰ পৰা আঁতৰাই দিলে, দুখীয়া ঘৰৰ পৰা মোক ননা হ'লেওতো ভাল আছিল। মই মানে, হ'ব দেউতা, মই আপোনাৰ সকলোবোৰ কথাই বুজি পালোঁ। মই আপোনালোকক শপত খায়ে কৈছিলোঁ, মই কেতিয়াও আপোনালোকক কোনো অভিযোগৰ সুবিধাই নিদিওঁ, আৰু মোৰ বিশ্বাস আছে এনেকুৱা মই চাগে কেতিয়াও কৰাও নাছিলোঁ। কিন্তু মই ভবা নাছিলোঁ আপোনালোকে যে মোৰ লগত এনেকুৱা কৰিব পাৰিব। নালাগে মোক এনেকুৱা ঘৰ, নালাগে মোক এনেকুৱা ধনী ঘৰৰ মানুহ, ইমান ডাঙৰ ঘৰৰ সা সম্পত্তি মোক নালাগে। মোৰ কাৰণে মোৰ মাতকৈ ডাঙৰ আৰু একো হ'ব নোৱাৰে। মাজনীও, মোক ক্ষমা কৰি দিবা অনন্য, আপোনাৰ ছোৱালীজনীয়ে আমাৰ ঘৰখন ইমান ধুনীয়াকৈ ধৰি ৰখাবলৈ চেষ্টা কৰিলে, কিন্তু মই আপোনালোকক এনেকুৱা কৰিলোঁ। মই সৰু মানুহ, আপোনালোক ইমান ধনী ঘৰৰ মানুহ, মোক আপোনালোকে ক্ষমা খুজি লাজ নিদিব।
বেটৰ হয় মই আপোনাক ক্ষমা বিচাৰিছো বিয়নী, কিন্তু মই ক্ষমা কৰিব নোৱাৰো। মই সেইখন ঘৰলৈ আৰু উভতি নাযাওঁ। এয়া কি কথা কৈছ তই? তই যাবই লাগিব। আপুনি অকলশৰীয়া মানুহ, আপুনি আমাৰ লগত যাব লাগিব। আমাৰ ঘৰটো বহুত ডাঙৰ, তই তোৰ ছোৱালীৰ লগতে তাতে থাকিব পাৰিবি। আকৌ এবাৰ কৈছো, মোক ক্ষমা কৰি দিবি। হ'ব দিয়া অনন্য, বাদ দিয়া আৰু। এইজনী আমাৰ আইতা। অ কোনটো? মই তোমাৰ মামা আইতা। তুমিও আমাৰ লগত যাব লাগিব। হ'ব দিয়া, যাম মই।